Hello everyone, APSC Simplified channel to লৈ আপোনালোক সকলোকে স্বাগতম জনালো আশা কৰো আপোনালোক সকলোৱে ভালে আছে আজিৰ ভিডিঅ'ত আমি 23rd এপ্ৰিলৰ যোনখন আসাম ট্ৰিবিউন নিউজপেপাৰ হয় সেইখন আমি আলোচনা কৰিবলৈ ওলাইছো আজি যদি আমি চাবলৈ যাওঁ যোনটো ইম্পৰ্টেন্ট আৰ্টিকল ফাৰ্স্ট পেজত কোনটো ইম্পৰ্টেন্ট আৰ্টিকল আছে ইয়াৰে কি কৈছে যে ডলো গ্ৰীনফিল্ড এয়াৰপোৰ্ট সুপ্ৰিম কোৰ্ট 6 ৰিপোৰ্ট অন ট্ৰী ফেলিং আপোনালোকে হয়তো এই নিউজটো আগতে শুনিছে আমি আগৰ নিউজপেপাৰ এনালাইচিছটো আলোচনা কৰিছিলো যে কাছাৰ ডিস্ট্ৰিক্টৰ যোনখন ডলো টি ষ্টেট আছে তাৰে এটা গ্ৰীনফিল্ড এয়াৰপোৰ্ট কনষ্ট্ৰাকচন এক্টিভিটিজ আৰম্ভ কৰা হৈছে যাৰ ফলত বিভিন্ন ধৰণৰ লাৰ্জ স্কেলত আপৰুটিং অফ দ্য ট্ৰিজ এণ্ড এভিকশ্যন কৰা হৈছে ওকে গতিকে ইয়াৰ ফলত এনজিটি নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলে এটা প্লি মানে এটা এপিল জাৰি কৰিছিলে ইন দ্য সুপ্ৰিম কোৰ্ট যাতে এই যোনটো কনষ্ট্ৰাকচনাল এক্টিভিটিজ হয় হেতু যাতে আমি বন্ধ কৰিব পৰা যায় যাতে বিফোৰ ডেট এনভাইৰনমেণ্টেল ইম্পেক্ট এছেছমেণ্টৰ যোনটো কম্প্ৰিহেনচিভ এছেছমেণ্ট কৰা হয় তাৰ বাবে তেওঁলোকে ৰিকুৱেষ্ট কৰিছিলে ওকে গতিকে এই নিউজটো ইমান বিশেষ ইম্পৰ্টেণ্ট নহয় কিন্তু আপোনালোকে এই নিউজটো কেনেকৈ মেইনছত ব্যৱহাৰ কৰিব পাৰিব যেতিয়া আমাৰ এনভাইৰনমেণ্টেল ইম্পেক্ট বা আমাৰ যিখিনি ডাইভাৰ্চিটি আছে যিখিনি এনভাইৰনমেণ্টেল ডিফৰেষ্টেশ্যন আছে যিখিনি এক্টিভিটিজ এনক্ৰ'চমেণ্টৰ এক্টিভিটিজ দেখা পোৱা যায় সেইসমূহ প্ৰব্লেমত আপোনালোকে এই ৰিচেণ্ট এক্সাম্পলসমূহ কোট কৰিব পাৰিব কেনেকৈ কাছাৰত গ্ৰীণফিল্ড প্ৰজেক্ট ডেভেলপ কৰাৰ বাবে কেনেকৈ ট্ৰী ফেলিং কৰা হৈছিলে অন এ লাৰ্জ স্কেল ইন দ্য ডলো টি ষ্টেট অ'কে যাৰ বাবে সুপ্ৰিম কোৰ্টে বিভিন্ন ধৰণৰ ডাইৰেকশ্যন দিছে কেতিয়াবা আপোনালোকক ডাইৰেক্টলি এনভাইৰনমেণ্ট ইম্পেক্ট এছেছমেণ্টৰ ওপৰতো অলৰেডি মেইনছত কুৱেশ্যন আহিছে আপোনালোকে লক্ষ্য কৰিব 2022 আৰু 2022 আৰু 20 বোথ গতিকে সেই ধৰণে আপোনালোকে যেতিয়া এই কুৱেশ্যনছসমূহ থাকে তাতে যেতিয়া এই ধৰণে ডাইৰেক্টলি এক্সাম্পল কোট কৰিব ফ্ৰম দ্য ৰিচেণ্ট হেপেনিংছ ইন আছাম তেতিয়া আপোনালোকৰ আনচাৰসমূহ আৰু এনৰিচিং হৈ পৰিব তাৰপিছতে নেক্সট যোনটো আৰ্টিকল হয় ইয়াতে কি কৈছে যে Cycles to chopper poll campaigning has seen changes over years. ইয়াতে এগৰাকী ব্যক্তি যাৰ বৰ্তমান 94 years হৈছে আৰু তেখেত কি হয় তেখেত এগৰাকী সিনিয়ৰ CPM লিডাৰ হেমেন দাস ওকে গতিকে তেওঁৰ লগত ডিসকাস কৰা হৈছে কাৰণ কিয় কাৰণ তেওঁ 1952 যোনটো ইলেকশ্যন হৈছিলে সেই সময়ছোৱাৰ পৰা আজিলৈকে তেওঁ প্ৰত্যেকটো ইলেকশ্যন আমাৰ ইণ্ডিয়াতে হওক অসমৰে হওক প্ৰত্যেকটো ইলেকশ্যনক তেওঁ দেখি আহিছে উইটনেছ কৰি আহিছে আৰু লগতে নিজেও এগৰাকী প্ৰাৰ্থী হয় ওকে চ' তেওঁ নিজেও ইলেকশ্যনত বহুতবাৰ পাৰ্টিচিপেট কৰিছে বহুতবাৰ ষ্টেট লেজিছলেচাৰ অলমষ্ট 4 টাইমছ তেওঁ ইলেক্ট হ'বলৈ সক্ষম হৈছে গতিকে তেওঁৰ লগত ডিছকাছ কৰিছে যে কেনেকৈ ইন দ্য পাছিং অফ দ'জ ইয়াৰ্ছ ইমান বছৰ পাছ হোৱাৰ পাছতো আমাৰ ইণ্ডিয়াৰ যিটো ইলেকশ্যন ছিষ্টেম হয় তাতে কি চেঞ্জেছ আহিছে কেম্পেইনিঙত কি চেঞ্জেছ আহিছে তো তেওঁ এইখিনিয়ে কৈছে যে আমি চাইকেলৰ পৰা আমাৰ জাৰ্নিটো আৰম্ভ কৰিছিলোঁ নাও উই হেভ কাম টু হেলিকপ্টাৰ কিয়নো কাৰণ আমাৰ মোড অফ ট্ৰান্সপৰ্টেশ্যন হেজ চেঞ্জ এণ্ড ফৰ ইলেকশ্যন কেম্পেইনিং অ'কে গতিকে তেওঁ এইখিনি কৈছে যে যেতিয়া 1952ৰ সময়ত তেওঁ যেতিয়া ইভেন নিজে এগৰাকী প্ৰাৰ্থী আছিলে কেণ্ডিডেট আছিলে ৱেন হি ৱাজ এ ষ্টুডেণ্ট লিডাৰ গতিকে তেতিয়াৰ সময়ত কি কৰিছিলে যিসমূহ পাৰ্টি ৱৰ্কাৰ্ছ আছিলে তেওঁলোকে খোজকাঢ়ি কেম্পেইনিং কৰিছিলে বা তাতকৈ বেছি যিসমূহ পলিটিকেল লিডাৰ যোনে অলৰেডি মানে ইলেকশ্যনৰ বাবে নমিনেট কৰিছে তেওঁলোকে চাইকেলৰ সহায়ত এটা জেগাৰ পৰা আনটো জেগালৈ গৈ পেলাই কেম্পেইনিং কৰিছিলে আৰু বেছিতকৈ বেছি বিফ'ৰ দ্য 7 days তেওঁলোকে এখন জীপ হায়াৰ কৰিছিলে অ'কে কিন্তু এতিয়া আপোনালোকে গম পায় কেনেকৈ এগৰাকী মিনিষ্টাৰ এখন জেগাৰ পৰা আনখন জেগাৰ হেলিকপ্টাৰৰ থ্ৰুদি আহে গতিকে দিছ ইজ অল বিকজ অফ ট্ৰান্সপৰ্টেশ্যন আগতে মটৰেবল ট্ৰান্সপৰ্টেশ্যন ৱাজ নট গুড বাট নাও দিছ ট্ৰান্সপৰ্টেশ্যন হেজ চেঞ্জ এতিয়া আপোনালোকে নিজেই উইটনেছ কৰিব পাৰিছে যে কেনেকৈ ইমান ডাঙৰ মেগা ৰেলিজ হয় তাৰপিছত কেম্পেইনিং অৰ্গেনাইজ কৰা হয় ডাঙৰ জেগাত ডাঙৰ মিটিং অৰ্গেনাইজ কৰা হয় গতিকে দিছ ৱাজ নট দেয়াৰ ইন 1952 ইলেকশ্যন বা সেইখিনি সময়ৰ ইলেকশ্যন সেইখিনি ইয়াতে ডিছকাছ কৰা হৈছে তাৰপিছতে নেক্সট দিছ আৰ্টিকল ইজ অলছ' ভেৰি ভেৰি ইম্পৰ্টেণ্ট আপোনালোকে লক্ষ্য কৰিব এগেইন মেইনছৰ যোনটো GS পেপাৰ 300 এনভাইৰনমেণ্টৰ কুৱেশ্যনছ আহিলে এই ধৰণে আপোনালোকে এক্সাম্পল কোট কৰিব পাৰিব ৰিচেণ্টলি পলিউশ্যন কণ্ট্ৰল বৰ্ড অফ ইণ্ডিয়া এটা তেওঁলোকে আমাৰ যোনটো এছেছমেণ্ট কৰিছিলে ফৰ দ্য এয়াৰ ৱাটাৰ কোৱালিটি অফ দীপৰ বিল যোনটো বৰ্তমান আপোনালোকে গম পায় আমাৰ অসমৰ একমাত্ৰ ৰামচাৰ ছাইট বাৰ্ড চেঞ্চুৰী ৱাইল্ড লাইফ চেঞ্চুৰী হয় গতিকে দীপৰ বিলত এটা এছেছমেণ্ট কৰিছিলে যাতে তাৰে যিখিনি ৱাটাৰ কোৱালিটি হয় সেইখিনি যাতে এছেছ কৰিব পৰা যায়
আৰু the result was that the deeper below যিখিনি water হয় that is contaminated okay তো বহু এমাউণ্টত কণ্টামিনেশ্যন দেখা পোৱা গৈছে ইভেন এয়াৰ কোৱালিটিৰ ক্ষেত্ৰতো particulate matter 10 and 2.5 is very much highly concentrated okay কিয়নো কাৰণ তাৰ ওচৰ পাজৰ যিখিনি এৰিয়া হয় তাৰে গাৰ্বেজেছ সমূহ বাৰ্ন কৰাৰ বাবে জুই জ্বলাই দিয়াৰ বাবে এই ধৰণৰ এয়াৰ কোৱালিটি ৰিডিউস হৈছে আৰু যোনটো ডিপৰ বিলৰ যিখিনি ওয়াটাৰ হয় তাতে বায়োলজিক্যাল অক্সিজেন ডিমান্ড আপোনালোকে গম পায় বায়োলজিক্যাল অক্সিজেন যিমানেই বেছি হয় ইট মিন্স দ্যাট the water is contaminated সেইভাবে হেতু বহুত ইনক্ৰিজ দেখা পোৱা গৈছে সেইভাবেও গম পোৱা গৈছে যে ডিপৰ বিলৰ যোনটো water condition that is also very low okay তাৰ উপৰিও pH or value যোনটো হ'ব লাগে that is also not in a good condition alkaline হৈ আছে গতিকে এনে ধৰণৰ বহুখিনি ইস্যুজ দেখা পোৱা গৈছে water pollution is becoming a very serious concern for ডিপৰ বিল গতিকে আপোনালোকৰ যেতিয়া মেইনছত কোৱেশ্চন আহে এনভায়ৰনমেন্টৰ ওপৰত বা ওয়াইল্ড লাইফ সেঞ্চুৰী বা অন্যান্য যিখিনি কোৱেশ্চন আহে তেতিয়া আপোনালোকে ডাইৰেক্টলি পলিউশন কন্ট্ৰোল বৰ্ডৰ যোনটো ৰিসেন্ট অ্যাসেসমেন্ট হয় ৰিগাৰ্ডিং ডিপৰ বিল হেতু আপোনালোকে আনসাৰ কৰিব পাৰিব এজ এ এক্সাম্পল তাৰপিছতে নেক্সট যোনটো আৰ্টিকল হয় ইয়াতে কি কৈছে যে আইআইটি গুৱাহাটী ডেভেলপছ 3D IIT Guwahati develops 3D printed dummy ballot unit. A is into article. Again, this article you can use in science and technology as into example of science and technology. आपनालोक 3D printing पर directly question আহিব পাৰে বা indirectly আহিব পাৰে তেতিয়া আপোনালোকে লিখিব পাৰিব কেনেকৈ আমি 3D printing ৰ সহায়ত recently awareness generate কৰিব বাবে voter awareness generate কৰিব বাবে systematic voter education electoral participation cell হেতু আৰু আইআইটি গুৱাহাটী কেনেকে এমওইউ সাইন কৰিছে আৰু এই ধৰণৰ ডামি ব্যালট ইউনিট তেওঁলোকে প্ৰডিউস কৰিবলৈ সক্ষম হৈছে যাতে সিটিজেনক একুইন্টেড কৰিব পাৰে বিশেষকৈ যিসমূহ নিউ ভোটাৰ্স আছে বা সিনিয়ৰ ভোটাৰ্স আছে কেনেকে তেওঁলোকে ভোটিং প্ৰসিডিউৰ কি হয় কি কৰিব লাগে আগতীয়াকে কি প্ৰসিডিউৰ ফলো কৰিব লাগে এভৰিথিং উইথ দ্য হেল্প অফ 3D printed dummy ballot unit তেওঁলোকক প্ৰদান কৰোৱা হৈছে ওকে তাৰপিছতে নেক্সট আজি যোনটো এডিটোৰিয়েল সেকশন হয় ইয়াতে কিহৰ বিষয়ে ডিসকাস কৰা হৈছে পাৰসিউট অফ নলেজ ভাৰ্সেস গুড গ্ৰেডস ওকে যোৱাকালি আমি এই টপিকটোৰ ওপৰত ডিসকাস কৰিছিলো যেনেকৈ আপোনালোকে সকলো গম পায় ৰিসেন্টলি এইচএসএলসি হাই স্কুল লিভিং সাৰ্টিফিকেট 2024 ৰিজাল্ট এনাউন্স হৈছে আৰু এইবাৰ সকলোতকৈ ডিফাৰেন্ট ৰিজাল্ট দেখা পোৱা গৈছে কাৰণ এইবাৰ যোনটো আৰ্টস 12 যোনটো stand কৰা যোনটো ranking দিয়ে that has reduced to only 5 গৰাকী ব্যক্তিকে সেইখিনি announce কৰা হৈছে ওকে আৰু কিন্তু ইয়াতে কিছুমান লেখত লগীয়া কিছুমান চেঞ্জেস দেখা পোৱা গৈছে যেনেকে overall passing percentage has increased from 3% that is now 75% এতিয়া আমাৰ বৰ্তমান all over total passing percentage আছে আমাৰ অসমত ওকে গতিকে ৰাইটাৰ ইয়াতে কিহৰ বিষয়ে আলোচনা কৰা হৈছে যে ইন কাৰেন্ট এডুকেশনাল ল্যান্ডস্কেপ দেয়াৰ ইজ এ ইনক্ৰিজ অফ এমফেসিস অন এচিভিং হাই মাৰ্কস ইন একাডেমিক এক্সামিনেশন ওকে গতিকে ইয়াতে দেখা পোৱা গৈছে যে আমাৰ বৰ্তমান এডুকেশনাল যোনটো ল্যান্ডস্কেপ হয় এডুকেশনাল সিনাৰিও হয় ইয়াতে আমি বেছিকে মেইনলি উই আৰ ফোকাসিং অন একাডেমিক এক্সামিনেশনৰ ওপৰত যাতে একাডেমিক্সত কিমান বেছি হাই মাৰ্কস এচিভ কৰিব পাৰে হেতুৰ ওপৰত মেইনলি ফোকাস কৰি আছো কিন্তু ইয়াৰ জৰিয়তে কি হৈছে there is a overshadow of the fundamental goal of the education আমাৰ এডুকেশনৰ যোনটো ফান্ডামেন্টাল গোল হয় হেতু overshadow হৈ গৈছে কিয়নো কাৰণ আপোনালোকে লক্ষ্য কৰিব যে for the race of যিসমূহ মাৰ্কছৰ যোনটো ৰেস হয় যোনটো ৰেট ৰেস বুলি কোৱা হয় যাৰ ফলত কি হয় ষ্টুডেন্ট এগৰাকীৰ নিজৰ যোনটো কেপেবিলিটিজ নিজৰ যোনটো ক্ৰিয়েটিভিটি ইউনিকনেস হেতু তেওঁলোকে হেৰুৱাই দিছে কাৰণ they are not focusing on their own interest they are running behind the marks okay গতিকে ৰাইটাৰ ইয়াতে এইটোৱে কৈছে যে গুড গ্ৰেডস বেয়া নহয় গুড গ্ৰেডস ইজ ইম্পৰ্টেন্ট কাৰণ তেওঁলোকৰ হে গুড গ্ৰেডসৰ সহায়ত তেওঁলোকে নিউ এডুকেশনাল অপৰচুনিটিজ পাব কিন্তু good grades is not only the sole indicator of students understanding ষ্টুডেন্টৰ আন্ডাৰষ্টেণ্ডিংৰ বাবে অকল গুড গ্ৰেডস সোল ক্ৰাইটেৰিয়া হ'ব নোৱাৰে ৰাইটাৰ ইয়াতে বিভিন্ন ধৰণৰ ইউনিক পইণ্ট দাঙি ধৰিছে ডেট ইজ অলসো ভেৰি ইন্টাৰেষ্টিং আপোনালোকে এতিয়া আমি ডিসকাস কৰিম আৰু লগতে এই আৰ্টিকেলটো আপোনালোকৰ এথিক্সতো সহায় হ'ব গতিকে ৰাইটাৰে ইয়াতে মেইনলি পেৰেন্টছৰ যোনটো ৰোল হয় হেতুৰ ওপৰত ফোকাস কৰিছে কাৰণ পেৰেন্টছ প্লে এ ভেৰি ক্ৰুচিয়েল ৰোল টুৱাৰ্ডছ শেপিং দ্য চিলড্ৰেনছ এটিটিউড টুৱাৰ্ডছ লাৰ্নিং
এগৰাকী চিলড্ৰেনৰ মাইণ্ডত যিখিনি এটিটিউড আছে টুৱাৰ্ডছ লাৰ্ণিং সেইখিনি মেইনলি কেতিয়াৰ পৰা ডেভেলপ হয় ফ্ৰম দ্য ফেমিলি ইটছেল্ফ আমাৰ পেৰেণ্টছৰ পৰা মেইনলি ডেভেলপ হয় অ'কে গতিকে ৰাইটাৰে ইয়াতে কৈছে যে আমি সদায় ৰিকগনাইজ কৰিব লাগে এগৰাকী চিলড্ৰেনৰ কি এনেকুৱা ধৰণৰ ইউনিকনেছ আছে উই শুডণ্ট কম্পেয়াৰ আমি কেতিয়াও কম্পেয়াৰ কৰিব নালাগে কাৰণ আমি যেতিয়া কম্পেয়াৰ কৰোঁ সেইগৰাকী ষ্টুডেণ্টৰ যোনটো ছেল্ফ এষ্টিম আছে সেইটো ডেট্ৰিমেণ্টেল হৈ যায় আৰু তেওঁ নিজকে নিজৰ যিসমূহ পিয়ৰ গ্ৰুপছ আছে সেইসমূহৰ লগত কম্পেয়াৰ কৰা ষ্টাৰ্ট কৰে বাট হুইচ ইজ নট এ গুড ক্ৰাইটেৰিয়া কাৰণ প্ৰত্যেকগৰাকী ব্যক্তি ইউনিক হয় সকলোৰে নিজা নিজা ইণ্ডিভিজুৱেল টেলেণ্টছ আছে তো সেইবাবে আমি মেইনলি ফ'কাছ উই নিড টু ফ'কাছ অন হোৱাট উই নিড টু ফ'কাছ অন আইডেণ্টিফাইং দ'জ ইউনিক টেলেণ্টছ তো সেইবাবে আমি এনকাৰেজ কৰিব লাগে টু এক্সপ্ল'ৰ দ্য ছাবজেক্ট ডেট ফেচিনেট ডে তেওঁলোকক যদি পাৰ্চনেলাইজ ৱাইজ তেওঁলোকক কি ছাবজেক্টে ফেচিনেট কৰে সেইটোৰ ওপৰতহে আমি আইডেণ্টিফিকেশ্যন কৰাত ফ'কাছ কৰিব লাগে তাৰপিছত ৰাইটাৰে ইয়াতে কি কৈছে যে যিহেতু হোম ইজ ইনডিড দ্য ফাৰ্ষ্ট ক্লাছ of first classroom of and the parents are the first teacher আমি সকলোৱে জানো আমাৰ যোনটো হোম হয় আমাৰ ঘৰখন আমাৰ প্ৰথম ক্লাছৰুম হয় আৰু আমাৰ টিচাৰ্ছ আমাৰ পেৰেণ্টছ আৰ আৱাৰ ফাৰ্ষ্ট টিচাৰ্ছ হয়নে গতিকে যিখিনি আমাৰ ইনফৰ্মেল টিচিং আছে লাৰ্ণিং টিচিঙৰ যিখিনি প্ৰচেছ আছে এভৰিথিং উই লাৰ্ণ ফ্ৰম দ্য হোম ইটছেল্ফ গতিকে সেইবাবে আমি বিভিন্ন ধৰণৰ কি বস্তু আমি নিজৰ ফেমিলিৰ পৰা শিকোঁ দিছ পইণ্টছ আৰ ডাইৰেক্টলি তেওঁলোকৰ হেল্প হ'ব এথিক্সত গতিকে আমি আমাৰ নিজৰ ফেমিলিৰ পৰা কি শিকোঁ আমাৰ যিখিনি ফাউণ্ডেশ্যনেল আছে চিলড্ৰেনৰ ফিউচাৰ এডুকেশ্যনেল এক্সপিৰিয়েঞ্চৰ সেই ফাউণ্ডেশ্যন উইল লাৰ্ণ ফ্ৰম দ্য হোম ইটছেল্ফ পেৰেণ্ট কেন ফষ্টাৰ লাভ ফৰ লাৰ্ণিং অফ দ্য লাৰ্ণিং বাই ইনকৰ্পৰেটিং এডুকেশ্যনেল এক্টিভিটিজ ইন দ্য ডেইলি লাইফ এগৰাকী চিলড্ৰেনৰ ডেইলি লাইফত আমি এডুকেশ্যনেল এক্টিভিটিজসমূহ যদি আমি ইনকৰ্পৰেট কৰিব পাৰোঁ তেতিয়া আমি সেইগৰাকী চিলড্ৰেনৰ মাইণ্ডত লাৰ্ণিঙৰ যোনটো লাভ ফৰ লাৰ্ণিং সেইটো আমি ইনক্ৰিজ কৰিব পাৰিম অ'কে গতিকে আমি আৰু কি বস্তুৰ ওপৰত ফ'কাছ কৰিব পাৰোঁ এক্সপ্ল'ৰিং নেচাৰ ৰিডিং টুগেডাৰ কণ্ডাক্টিং চিম্পল এক্সপেৰিমেণ্টছ প্লেয়িং এডুকেশ্যনেল গেম যদি এনেকুৱা ধৰণৰ এক্টিভিটিজেৰে আমি ষ্টুডেণ্টৰ মাইণ্ডত লাৰ্ণিঙৰ যোনটো কিউৰিয়াছনেছ সেইটো ইনক্ৰিজ কৰিব পাৰিম গতিকে ৰাইটাৰে ইয়াতে কিছুমান এক্টিভিটিজ ছাজেষ্ট কৰিছে যেনেকৈ ষ্টৰি টেলিং চিলড্ৰেনক নিজে আমি এনকাৰেজ কৰিব লাগে তেওঁলোকে ষ্টৰি টেলিং কৰিব লাগে যাতে তেওঁলোকে নিজে নিজৰ এটা কাহিনী গঢ়ি তুলিব পাৰে নিজৰ ইমেজিনেশ্যনটো ইনক্ৰিজ হয় তাৰপিছতে নেক্সট আহিব পাজল ছলভিং যেনেকৈ চুডোকো জিগছ' পাজল ক্ৰছৱৰ্ড হিষ্টৰিকেল ৰ'ল প্লেয়িং আমাৰ হিষ্ট্ৰীত যিসমূহ ইম্পৰ্টেণ্ট হিষ্টৰিকেল ইভেণ্টছ আছে বায়'গ্ৰাফিছ আছে তেওঁলোকৰ বিষয়ে আমি যাতে অৱগত কৰাওঁ তাৰপিছতে জিঅ'গ্ৰাফিকেল কুৱেষ্ট যেনেকৈ মেপ গ্ল'ব এইসমূহৰ সহায়ত আমি তেওঁলোকক মানে এনকাৰেজ কৰিব লাগে টু লোকেট দ্য প্লেচেছ আমি যেনেকৈ নিউজত এতিয়া এইখিনি যেনেকৈ এতিয়া ৰাছিয়া ইউক্ৰেইন ৱাৰ হৈ থকা সময়ত আমি তেওঁলোকক ক'ব লাগে যে ক'ত ৰাছিয়া আছে ক'ত ইউক্ৰেইন আছে এইসমূহ আমি আইডেণ্টিফাই কৰিব লাগে তাৰপিছত নেক্সট আহিব লেংগুৱেজ লাৰ্ণিং আমি তেওঁলোকক লেংগুৱেজ লাৰ্ণিঙৰ প্ৰতিও এপ্ৰিচিয়েট কৰিব লাগে যাতে উইথ দ্য হেল্প অফ এপ ছং বুকছ তেওঁলোকে নতুন লেংগুৱেজ শিকিব পাৰে অ'কে গতিকে এনেকৈ আমি ষ্টুডেণ্টৰ যোনটো ইউনিক টেলেণ্ট হয় সেইটো ডিছকভাৰ কৰিবলৈ সক্ষম হ'ম যাতে তেওঁলোকক যাতে দ্য পাৰ্চিউট অফ নলেজ দ্য হেপিনেছ অফ লাৰ্ণিং সেইটো তেওঁলোকৰ মাজত আমি ইনকালকেট কৰিব পাৰোঁ সেইটো ইয়াতে কোৱা হৈছে আচলতে বহুতখিনি ডেছক্ৰিপটিভ ৱেত ডিছকাছ কৰা হৈছে ইমানখিনি আপোনালোকৰ দৰকাৰ নহ'ব তাৰপিছতে আমি কেনেকুৱা ৱেত টু শ্বিফ্ট দ্য ফ'কাছ ফ্ৰম মাৰ্কছ টু নলেজ আমি মাৰ্কছৰ পৰা বেছ কৰি পেলাই আমি নলেজ বেছ এডুকেশ্যন ছিষ্টেমলৈ আমি কেনেকৈ শ্বিফ্ট কৰিব পাৰোঁ কি কৰিব পাৰোঁ যেনেকৈ চেলিব্ৰেটিং লাৰ্ণিং অকল আমি মাৰ্কছৰ ওপৰত বা ৰিজাল্ট অৰিয়েণ্টেড হ'ব নালাগে তেওঁলোকে যে লাৰ্ণ কৰিবলৈ আগবাঢ়ি আহিছে সেইটোকে আমি চেলিব্ৰেট কৰিব লাগে তেতিয়া তেওঁলোকৰ মাজত এনকাৰেজমেণ্ট হ'ব এনকাৰেজ কুৱেশ্যন যেতিয়া তেওঁলোকক কুৱেশ্যনিং কৰিলে তেওঁলোকক এনকাৰেজ কৰোৱা হ'ব কিউৰিয়চিটি লেভেলটো তেওঁলোকক ডেভেলপ কৰা হ'ব ডেট নিড টু বি ৱেলকাম তাৰপিছতে নেক্সট পইণ্টটো কি হ'ব টু প্ৰভাইড ৰিচ'ৰ্চেছ আমি তেওঁলোকক ৰিচ'ৰ্চ প্ৰভাইড কৰিব লাগে যাতে নতুন বুকছ এডুকেশ্যনেল মেটেৰিয়েলছ এক্সপিৰিয়েঞ্চেছ যাতে তেওঁলোকে আৰু এক্সপ্ল'ৰ কৰিব পাৰে তাৰপিছতে মডেল লাইফ লং লাৰ্ণিং তেওঁলোকক এইটো শিকোৱাটো দৰকাৰী যে লাৰ্ণিং ইজ এ কণ্টিনিউৱাছ প্ৰচেছ আমি অকল এটা স্পেচিফিক মাৰ্কছ বা স্পেচিফিক ডিগ্ৰী পালে যে আমাৰ লাৰ্ণিংটো শেষ হৈ যাব সেনেকুৱা নহয় ইটছ এ লাইফ লং প্ৰচেছ তাৰোপৰি আমি হলিষ্টিক ডেভেলপমেণ্টৰ ওপৰতো ফ'কাছ কৰিব লাগে যেনেকৈ আমি অভাৰঅল ডেভেলপমেণ্ট অফ দ্য ষ্টুডেণ্টছ পাৰ্চনেলিটি যেনেকৈ কগনিটিভ ইম'চনেল ছ'চিয়েল ফিজিকেল ডমেইন এভৰি এছপেক্টত আমি হলিষ্টিক ডেভেলপমেণ্ট কৰিব লাগে
ক্ৰিটিকেল থিংকিং ডেভেলপ কৰিব লাগে, ক্ৰিয়েটিভিটি, প্ৰব্লেম সলভিং স্কিলছ, এই বিভিন্ন ধৰণৰ কো কাৰিকুলাৰ যিখিনি এক্টিভিটিছ আছে এভৰিথিং উই নিড টু ফ'কাছ অন। তাৰপাছতে ফ্লেক্সিবল এণ্ড মাল্টিডিচিপ্লিনাৰী এডুকেশ্যন হ'ব লাগে, যোনটো আমাৰ নিউ এডুকেশ্যনেল পলিচিৰো এইটো এটা এমফেচিছ হয়। আমি ষ্টুডেণ্টৰ হাতত সেইটো লিবাৰ্টি দিব লাগে যে তেওঁ কেনেকুৱা ধৰণৰ ছাবজেক্টটো চুজ কৰিব বিচাৰে আৰু কেনেকুৱা ধৰণৰ ষ্টাডিজটো আগবঢ়াই নিব পাৰে। উই নিড নট টু বাউণ্ড অনলি বিটুইন 3 ছাবজেক্ট, যেনেকৈ আৰ্টছ, কমাৰ্চ, ছায়েন্স, সেইখিনিৰ লগতে আমি অকল কনফাইণ্ড হৈ থাকিব নালাগে। উই নিড টু এপ্ৰ'চ দ্য মাল্টিডিচিপ্লিনাৰী এপ্ৰ'চ। এণ্ড দেন কামছ টেকন'লজি ইণ্টিগ্ৰেশ্যন ইজ অলছ' ভেৰি ইম্পৰ্টেণ্ট, যাতে তেওঁলোকৰ লাৰ্ণিং এক্সপিৰিয়েঞ্চটো আৰু এংগেজিং হওক আৰু ইণ্টাৰেক্টিভ হওক। তাৰপিছত ইনক্লুজিভ প্ৰেক্টিচেছ তেওঁলোকৰ ওপৰত ফ'কাছ কৰিব লাগে, সেইখিনি এটা ডিছকাছ কৰা হৈছে। এই আৰ্টিকেলটো আপোনালোকে পঢ়িব, বহুতখিনি এডুকেশ্যনেলৰ ৰিলেটেড আমি টপিকছ বা পইণ্টছ এই আৰ্টিকেলটোৰ পৰা গম পাব পাৰিম। তাৰপিছতে নেক্সট এই আজিৰ যোনটো এডিটৰিয়েল হয় ইয়াতে ডিজাষ্টাৰ প্ৰিপেয়াৰ্ডনেছৰ ওপৰত ডিছকাছ কৰা হৈছে, আৰু আজিৰ যোনটো মেইনছৰ কুৱেশ্যন হয় ডিজাষ্টাৰৰ ওপৰতে দিয়া হৈছে। ইয়াতে ৰাইটাৰে এইটোৱে কৈছে যিহেতু আমি আছাম বিং এ ভেৰি ভালনাৰেবল ষ্টেট টুৱাৰ্ডছ ডিজাষ্টাৰ, সেইবাবে আমাৰ যোনটো মিটিগেশ্যন মেকানিজম হয় ডেট নিড টু বি হলিষ্টিক, হয়নে? বিকজ আছাম ইজ ভেৰি মাছ মোৰ ভালনাৰেবল টুৱাৰ্ডছ থাণ্ডাৰষ্টৰ্ম, আৰ্থকুৱেক, ফ্লাড, এইসমূহ ডিজাষ্টাৰৰ প্ৰতি আমি সদায় ভালনাৰেবল হয়। আৰু ইভেন আমি আৰ্থকুৱেকৰ প্ৰতিও ভালনাৰেবল হয়, কিয়নো কাৰণ উই আৰ পজিশ্যন নিয়াৰ হাইলি ভলেটাইল চেচমিক জ'ন 5ৰ আণ্ডাৰত আমি পৰোঁ, সেইটো আপোনালোকে গম পায়। গতিকে সেই ক্ষেত্ৰত আমি হলিষ্টিক এপ্ৰ'চ লোৱাটো দৰকাৰী, অকল মানে পষ্ট ডিজাষ্টাৰ আমি ষ্টেপ লোৱাটোৱে নহয়, অনলি আমি উই নিড টু ফ'কাছ অন এৱাৰনেছ, প্ৰিপেয়াৰনেছ, এইসমূহৰ ওপৰতো ফ'কাছ কৰাটো দৰকাৰী। ডিজাষ্টাৰ ৰিছপন্সৰ ওপৰত ফ'কাছ কৰাটো মেইন আমাৰ ইম্পৰ্টেঞ্চ হৈ পৰিছে। এই আৰ্টিকেলত ইয়াৰ জৰিয়তে আমি কিছুমান ডেটা গম পাম, ডেট ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট। এগেইন আপোনালোকে মেইনছৰ কুৱেশ্যনসমূহ লক্ষ্য কৰিব, এভৰি ইয়েৰ ডিজাষ্টাৰ, তাৰপিছতে নেচাৰেল কেলামিটিজ, এইসমূহ ক্লাইমেট চেঞ্জ, এই টপিকসমূহ ফেভৰেট হয় APSCৰ, গতিকে প্ৰত্যেকবাৰে ইয়াৰ পৰাই কুৱেশ্যন দেখা পোৱা যায়। যেনেকৈ ৰিচেণ্টলি এইটো ডেটা আপোনালোকে গম পাইছে যে আছাম হেজ বিন ৰেংকড এজ আ কাণ্ট্ৰিজ 5th most vulnerable state to the climate চেঞ্জৰ ক্ষেত্ৰত অসম 5th most vulnerable state হৈ পৰিছে। তাৰপিছতে ইভেন আমাৰ যদি ইণ্ডিয়াৰ 25 ডিষ্ট্ৰিক্ট যদি চাবলৈ যাওঁ which are most susceptible to climate change, তাৰে 15খন ডিষ্ট্ৰিক্ট comes under Assam, which is a very concerning issue। আৰু আমাৰ অসমত the reasons are vulnerable because আমাৰ geographical locationৰ কাৰণে, socio-economic status of the people, weather extremities, এইসমূহ ৰিজনছৰ কাৰণে আমাৰ এইখিনি ইছ্যুজ দেখা পোৱা যায়। সেইবাবে আমি হলিষ্টিক এটা এপ্ৰ'চ লোৱাটো দৰকাৰী, সেইটোৱে এটা ডিছকাছ কৰা হৈছে। তাৰপাছতে আজিৰ যোনটো থট ফৰ দ্য ডে হয়, ইয়াতে কিহৰ বিষয়ে ডিছকাছ কৰা হৈছে, ইয়াতে কিহৰ বিষয়ে কৈছে যে do not let circumstances control you, you change your circumstances। ইয়াতে এইটোৱে কৈছে কেতিয়াও আমি নিজৰ ওচৰে পাজৰে যিখিনি চাৰ্কিমষ্টেঞ্চেছ আছে সেইখিনিয়ে যাতে আমাক কণ্ট্ৰল কৰিব নোৱাৰে, সেইটোৰ ওপৰত আমি ফ'কাছ কৰিব লাগে, rather than we need to change our own circumstances। ফৰ এক্সাম্পল আপোনালোকে এনেকুৱা এটা এনভাইৰনমেণ্টত আছে য'ত ওচৰে পাজৰে বহুতখিনি হাল্লা হৈ আছে, যাৰ ফলত আপোনালোকে পঢ়িব পৰা নাই, তো ইয়াৰ মিনিং এইটো নহয় যে আপোনালোকে পঢ়াটো বন্ধ কৰি দিব। You need to focus on the solution, যে কেনেকুৱা ধৰণৰ আমি চেঞ্জেছ আনিব পাৰোঁ। যেনেকৈ আপোনালোকে যদি ৰাতি বহুত হাল্লা হয়, ৰাতিপুৱা জল্দি উঠি পঢ়িব ট্ৰাই কৰিব, বা দিনৰ ভাগত যদি বহুত হাল্লা হয় ৰাতি পঢ়িব ট্ৰাই কৰিব, তো সেনেকৈ আপোনালোকে চাৰ্কিমষ্টেঞ্চেছটো চেঞ্জ কৰি নিজৰ ডেষ্টিনিটো চেঞ্জ কৰিব পাৰিব। গতিকে আজিৰ নিউজ পেপাৰত এইখিনিয়ে ইম্পৰ্টেণ্ট আৰ্টিকেল আছিলে ফ্ৰম এক্সাম পাৰ্চপেক্টিভ। আই হোপ এই নিউজ পেপাৰ এনালাইচিছটো আপোনালোকক সহায় কৰিছে। আৰু আজিৰ যোনটো মেইনছৰ কুৱেশ্যন হয়, এই মেইনছৰ কুৱেশ্যনটো আপোনালোকে লিখিব ট্ৰাই কৰিব, আৰু কুৱেশ্যনটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট। এনেকুৱা ধৰণৰ কুৱেশ্যন এক্সামত অলৰেডি বহুতবাৰ আহিছে। ইয়াতে কি কুৱেশ্যন সোধা হৈছে যে ষ্ট্ৰেংথেনিং ডিজাষ্টাৰ প্ৰিপেয়াৰ্ডনেছ এণ্ড প্ৰিভেনশ্যন মেজাৰ্ছ rather than relying on post disaster relief and recovery will be sustainable for India discussed। মানে এই কুৱেশ্যনটোত এইটোৱে হৈছে যে আমি ডিজাষ্টাৰ প্ৰিপেয়াৰ্ডনেছ আৰু প্ৰিভেনশ্যন মেজাৰ্ছৰ ওপৰত বেছিকৈ ফ'কাছ কৰিব লাগে rather than post disaster relief and recovery, গতিকে যাতে আমি ছাষ্টেইনেবিলিটিটো মেইনটেইন কৰিব পাৰোঁ। গতিকে আজিৰ ভিডিঅ'ত এইখিনিয়ে আছিলে। আই হোপ এই ভিডিঅ'টো আপোনালোকক সহায় কৰিছে। আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব আজি নিউজ পেপাৰ এনালিচিছটো আপোনালোকৰ কেনেকুৱা লাগিলে,
আৰু যদি এই নিউজ পেপাৰ এনালিচিছটো আপোনালোকক সহায় কৰিছে কাইণ্ডলি নিজৰ ফ্ৰেণ্ডছৰ মাজত শ্বেয়াৰ কৰিব যাতে আমি এজ এ কমিউনিটি আৰু গ্ৰ' হ'ব পাৰোঁ গতিকে এইখিনি আছিলে থেংক ইউ এভৰিৱান আমি নেক্সট ভিডিঅ'ত আকৌ লগ পাম থেংক ইউ অল